কামৰ কোনো সৰু বৰ নাথাকে। যি সময়ত সকলোৱে এটি চৰকাৰী চাকৰি বিচাৰি হাবাথুৰি খাইছে, তেনে সময়তে ঘৰতে সৰিয়হৰ তেল প্ৰস্তুত কৰি স্বাৱলম্বী হৈছে এগৰাকী মহিলা। চাবুৱাৰ জেৰাই গাঁৱৰ সংগীতা বৰুৱাই ঘৰতে সৰিয়হৰ তেল প্ৰস্তুত কৰিয়েই উপাৰ্জনৰ পথ মুকলি কৰি লৈছে। চৰকাৰী চাকৰিৰ পিছত নদৌৰি কম খৰচতে নিজৰ জীৱিকাৰ পথ মুকলাইছে, লগতে কেইবাজনকো কৰ্মসংস্থাপন দিবলৈ সক্ষম হৈছে সংগীতা বৰুৱাই। কঠোৰ পৰিশ্ৰমী কৰ্মোদ্যমী মহিলা সংগীতাই এই কৰ্মৰ জৰিয়তে সফল হোৱাই নহয়, বহু নিবনুৱা যুৱক যুৱতীৰ বাবে হৈ পৰিছে এগৰাকী আদৰ্শবান মহিলা। আগতে দেখিবলৈ পোৱা যায় যে বাইদেউ মহিলাসকলে ঘৰতে বহে কাম বন ওলাই আহিছে, এটা অঞ্চলটোৰ কাৰণে এটা যথেষ্ট ভাল লগা বিষয়। আপুনি মনত কেনেকুৱা অনুভৱ থাকি নে? বহুত কাম আছে, উইভিং আছে, আচাৰ বনোৱা, জুচ বনোৱা, সকলোৱে কৰোঁ। পৰিকল্পনা কিবা কৰিছে নেকি? আৰু পৰিকল্পনা ৰাইজে আদৰি লওক, আদৰি ল'লে ইয়াতকে পাইছে ৰাইজে আৰু আপুনি এই উদ্যোগটোৰ জৰিয়তে এতিয়া মাহিলী কিমান উৎপাদন কৰিছে? আছে দুজন তিনজন। আৰু আপুনি এতিয়া কেতিয়া কেতিয়া কামবোৰ কৰে ঘৰততো? আপুনি ল'ৰা ছোৱালী থাকে, তাৰ মাজতে আকৌ এতিয়া আপোনাৰ এইটো সৰিয়হ তেল পিচা মেচিনটো আছে। ভাত পানী খাই কিনে আকৌ পিছবেলা সময়ত ৰাতিও কৰেনে? ৰাতি নকৰোঁ, গধূলি। চাবুৱাৰ পৰা সূৰ্যোদয় কোঁৱৰৰ ৰিপৰ্ট, এনি ভাৰত 24। ৰব, আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে, আপুনি জানেনে? এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহুৱাটো যে এটা অপৰাধ, আপুনি জানেনে? অপৰাধ কেনেকৈ? মোৰ ছোৱালী, মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা, 18 বছৰৰ তলৰ যিকোনো কন্যা সন্তানৰ বিয়া দিলেই আইনগতভাৱে এক দণ্ডনীয় অপৰাধ। বিয়া দিয়াজন যিমান দায়ী, বিয়া পতাজনো সমানে দায়ী। এতিয়া তাই পঢ়া শুনা কৰাৰ বয়স, খেলা ধূলা কৰাৰ বয়স। তাইক খেলিবলৈ দিয়ক, পঢ়িবলৈ দিয়ক, আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব। এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে? মোৰ ভুল হৈ গল মাজনী, মোক ক্ষমা কৰিবা। শিক্ষা ল'ৰা ছোৱালী উভয়ৰে প্ৰাপ্য আৰু অধিকাৰ। আপোনাৰ কন্যা সন্তানক তাইৰ এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব। বাল্য বিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ। এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব।